gua pada panggil. Jelas wae, bhai. Jelas sih. Jelas kok gua enggak fine, bhai. Ro, agak dini ki. Jadi pani asih. Pani asih, nah. Mati. Itu box sok pani asih. Eh, gulur ada mati. Tuh isu ah. Hei, ha. Oh. Kita itu sok bolot. Awe ini. আসলতে আমি কেবাদিন ধৰি আমি ড্ৰাগছৰ বিৰুদ্ধে আমি অভিযান চলাই আহি আছোঁ আৰু শিৱাজাৰ থানা ইতিমধ্যে আপোনালোকে নিশ্চয় গম পাইছে যে আমি মাজত আমি গাঞ্জা ধৰিছিলোঁ ফৰেক্স ধৰা হৈছিলে আৰু হিৰোইনো ধৰা হৈছিলে ঠিক তেনেধৰণে আমি যিমানখিনি পাৰোঁ আমি বিভিন্ন সময়ত বিভিন্ন তৰিকাৰে আমি ড্ৰাগছৰ বিৰুদ্ধে অভিযান আমি চলাই আহি আছোঁ আজি এটা আমাৰ খবৰ আছিল আমাৰ মাননীয় এছ পি ছাৰে এটা খবৰ দিছিলে যে এখন গাড়ীত গুৱাহাটীৰ ফালৰ পৰা তিনিজন যুৱকে ড্ৰাগছ সৰবৰাহ কৰি লৈ আহি আছে এনেধৰণৰ এটা খবৰ পাইছিলোঁ আমি খবৰ পাই আমি ইয়াত থানাৰ সন্মুখত আমি এটা নাকা চেকিং আমাৰ ষ্টাফৰ জৰিয়তে আমি বহাইছিলোঁ আৰু কিছু সময় পিছত আমি গাড়ীখন পালোঁ গাড়ীখন পোৱাৰ পিছত তেওঁলোকক ইয়ালৈকে অনা হ'ল যুৱক তিনিজনক আনি তেওঁলোকক আমি প্ৰথমতে সোধপোছ কৰিছিলোঁ যে তেওঁলোকৰ তাত মানে বিভিন্ন বজাৰ কৰিব যোৱাৰহে তেওঁলোকে অজুহাত দেখাইছিল পৰৱৰ্তী সময়ত আমি খুব ভাল ধৰণে গাড়ীখন তালাচী কৰাৰ কাৰণে আমি চেষ্টা কৰিলোঁ আৰু এতিয়ালৈকে আমি তালাচী কাৰ্য অব্যাহত এতিয়াও আছে আৰু এতিয়ালৈকে আমি পাঁচটা কণ্টেইনাৰ হিৰোইনৰ পাঁচটা কণ্টেইনাৰ আমি চিজ কৰিছোঁ আৰু আপোনালোকে নিশ্চয় দেখিছে যে আমাৰ এতিয়াও মেকানিকে গাড়ীখন খুলি বিভিন্ন ধৰণৰ মানে যিবিলাক চোৱা চিতা আমি কৰি আছোঁ বিভিন্ন গাড়ীখনৰ বিভিন্ন ঠাইতে গতিকে আমি আশা কৰিছোঁ যে আৰু হয়তো ইয়াৰ পিছত হয়তো উদ্ধাৰ হ'ব পাৰে গতিকে এতিয়ালৈকে আমাৰ পাঁচটা কণ্টেইনাৰ উদ্ধাৰ হৈছে আৰু তিনিজন যুৱকক আমি আটক কৰিছোঁ সোধপোছৰ কাম কৰি আছে।